दिनकाल की बार एफाले करुणा आनफाले आको मरा कटा कि हब आरु ए तयु जे आरु अनबरते खाली एकेकेनी कथा जे मुरो टेंशन में घुरी नुफुरछु देखो जी होय होय थाको आमी मुठते बिंदास खाइबो थाकिले होल ए तुक कथा कय जानु किबा लाभ आसे दुनिया कोनो कथा किबा त भाबिले हे तुक को एकु लाभ नाय तय थाक म जाओ दादा तुम निचिना निरख मानुर कथा पाती एक लाभ ना मैं मुठते एट कथा जानू जो आम खा बो बिंदास लगे आज गधूलिके कि खाँ बार से मांग अकान खाने पकेट पैसा ना रजी बपेके अकन दुकानी धमकी दिए धार लो आनी पार्टी सब जना अमुक मुखे मुखे कथा मोर ज्ञान दीबले मोर कथा मैं कर बुहटूक लो दे गणेश बुहा यू कम नुचले फुचले निजर पार्टी कर लब विचार कि भाईदी कि हलो मूरे कपाले हाथ दी बहि आस मनोज दा एक ना ये इलेक्शन चिंता दियक दियक पेपर इलेक्शन लो चिंता करे कौन जिका जिकिब समय देखा जा मैं ला गणेश बुरा कांग्रेस मीटिंग दिसे মানুহে মুঠতে আপুনি বিজেপি ভোট দিব লাগিব প্ৰথমতে দদাই দে কওঁ অথন
কৰি অমলানে ইলেকশ্যনৰ চিন্তা বুলি কৈছিল শুনক দদাইদেউ শুনা অমলান ভোট দিয়াটো হ'ল এটা গণতান্ত্ৰিক অধিকাৰ এখন গণতান্ত্ৰিক দেশৰ নাগৰিক হিচাপে আমাৰ প্ৰত্যেকৰে ভোট দিয়া অধিকাৰ আছে আৰু এই গণতান্ত্ৰিক অধিকাৰত কাৰো হস্তক্ষেপ কৰাৰ অধিকাৰ নাই আপুনি মই যিজন প্ৰাৰ্থীকে যোগ্য বুলি বিবেচনা কৰিব পাৰোঁ তেওঁকেই বিবেকেৰে ভোট দি জয়যুক্ত কৰা উচিত এতিয়া বুজিলেনে আপুনি ঠিকে কৈছে মনোজা মইহে বুজি পোৱা নাছিলোঁ দেউতাই যাক ভোট দিয়ে তেওঁকে দিয়ক মোৰ তাত মান মতা কোনো অধিকাৰ নাই তই আজি আমাৰ সকলোৱে মুকলি কৰি দিলি উপায় ময়ো এতিয়াহে বুজিছোঁ লোকৰ কথাত গৈ প্ৰাৰ্থী নিৰ্বাচন কৰাটো গণতান্ত্ৰিক দেশৰ নাগৰিকৰ কৰ্তব্য নহয় আচল দোষী মই মইহে অমলান আৰু আপোনাৰ মাজত বিৰোধী পাৰ্টীৰ মনোভাৱ সুমুৱাই কাজিয়া লগালোঁ মোক পাৰিলে ক্ষমা কৰি দিব দদাইদেউ ক্ষমা কৰি দিবি অমলান তই কোৱাৰ দৰে আজিৰ পৰা ময়ো সচেতন আৰু দায়িত্বশীল হ'ম দেশ দুনিয়াৰ কথা চিন্তা কৰিম তেনেহ'লে আহক এখন গণতান্ত্ৰিক দেশৰ নাগৰিক হিচাপে আমি সকলো সজাগ হওঁ আৰু আৱেগেৰে নহয় বিবেকবোধ প্ৰদান কৰি গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰোঁ Action! Hey, Robo, so Robo! Action! Hey, Robo, so Robo, Robo! Ki hase hai, Papa, pute kama sa? Action! Dibu hai lehi bo! Hey, Robo, so Robo hai! Oh, Robo, so Robo, Robo! অ কথা সেইটোহে অথনি অমলানে সেইটো কাৰণে কৈছিল এখন নাগৰিকত্ব এখন গণতান্ত্ৰিক দেশৰ